রাইজ এয়া চাওক ঘর কণ বিলাহী দেই আর এফালে এফালে আছে ঘর মান ধনিয়া মান খুচিছে ও বুড়া হল পিছে বুড়া মান ধনিয়া যে সেই কারণে খুচিছে কেনেবাকে এখিলা চিঙি আনিব পৰাহেতেন ৱাহ মিশন সাকসেসফুল এখিলা নহয় চাৰিখিলা চিঙি আনিলো বাপেকে পৰবত এইফালে গ'ল সৰু আলুগুটি আৰু এফালে ঘৰৰ কণ বিলাহী চব ঘৰ ও খাও খা লাগিছে ৰাইজ টাডা লগে ভাগে খাবলৈ বহিলো কিন্তু আজি পিছে মাহে নাই খোৱা বোৱা শেষ কৰি বাৰীখনলৈ আহিছো ৰাইজ সেইদিনা বাৰীত গুটি সিঁচিছিলো আৰু এয়া দেখিছেনে পুলিবোৰ ওলাইছে ধুনীয়াকৈ